Hello guys, Namaskar, ki khobar apnalokor bodhoy bhal, moi Paul apnalokok swagatam janaisu punar bar mur YouTube channel Mukha Explore Everything ole. Ei video tu mo eta bihe karonot aji bonabologia hoise, karon tu hol ki ei tu dekhisene apnaloka hoyto bohute na jane orthat na janibo pare ru mane haran kotha je mur eta kit channel ase. Kit channel tu naam hoise Dear TV aru khe Dear TV kit channel tu এটা বস্তু আনিছিল হে কি চ্যানেলটোত মই দেখাবো কারণে লড়া সলি বিলাক কৰু লড়া সলি চ্যানেল হয় আৰু সেই বস্তুটো হৈছে এইটো আৰু এই বস্তুটো মই হে চ্যানেলটোত আনবক্স নকৰো হে চ্যানেলটোত মই ভিডিও বনাম কিন্তু হে কিনো বস্তু এই বস্তুটো হৈছে এই চ্যানেলটোত মই আনবক্সিং কৰিম গতিকে পলক আজি ভিডিওটো স্টার্ট কৰো আৰু এইটো আনবক্স কৰো পলক বন্ধুসকল বস্তুটো আনবক্সিং কৰা আগতে ভালদৰে চাই লওঁ যে এই বস্তুটো ঠিকে ঠিকে আছে নাই গটো মানে ডেমেজ সেমেজ আছে নেকি নাই আৰু আনবক্সিং কৰি আমাৰ ফেভৰেট মোৰ যিখন চুৰি আছিলে সেই চুৰিখন কৰিম আৰু আনবক্সিং কৰাৰ আগতে আপোনালোকলৈ এটা অনুৰোধ যে আপোনালোকে সকলোৱে যিসকলে মোৰ চেনেল ইতিমধ্যে চাই আছে যিসকলে ছাবস্ক্ৰাইব কৰা নাই এতিয়াও তেওঁলোকক অতি সোনকালে ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনাইছোঁ আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু এনেধৰণৰ ৰেগুলাৰ ভিডিঅ' পাবলৈ তো বলক সকলোৱে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব চেনেলটোত আৰু যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব চ' লেটছ আনবক্স প্ৰথমতে এখন বিল তো ইয়াত আমাৰ কৰিবলগীয়া একো নাই এখন আমি অনলাইন ডাউনলোডো কৰি ল'ব পাৰিম ঠিকে ঠিকে আছে কিন্তু দামটো মই আপোনালোকক দেখাই লৈছোঁ এইটো চক দাম 764 ৱাও নেক্সট এতিয়া আমি এইটো বিশেষ কৰিবলগীয়া একো নাই যিহেতু পলিথিন আৰু পলিথিনটো আৰু আমি মেইন প্ৰডাক্টটো চাগে আপোনালোকে অলপ অলপকৈ দেখিছে তথাপিও ওলোৱা নাই ওলাই গ'ল এইটো আমাৰ মেইন প্ৰডাক্ট চাই লওক এইটোৱে আমাৰ মেইন প্ৰডাক্ট উ এইখন হৈছে ট্ৰেইনৰ ইঞ্জিন এইকেইটা হৈছে দবা আৰু এইখনে আছিলে সেই ট্ৰেইনখন যিখন ট্ৰেইন আমি এতিয়া আনবক্সিং কৰিম গতিকে বলক প্ৰথমতে এফালৰ পৰা খুলি যাওঁ ৰেপাৰটো কাটিব লাগিব ৰেপাৰটো কাটিলোঁ কটাৰ পাছত লাহে লাহে আমি আনবক্সিং কৰি বেছিকৈ খৰখৰ কৰিছে চাই লওক এয়া আমাৰ এখন ট্ৰেইন আমাৰ ট্ৰেইন যিখন ট্ৰেইন মই অৰ্ডাৰ দিছিলোঁ ফ্লিপকাৰ্টৰ পৰা আৰু ইয়াত এতিয়া এটা এটাকৈ বস্তু আমি আপোনালোকক দেখাই যাম চাওক এয়া হৈছে ট্ৰেইনৰ চিৰি 1 2 3 4 5ডাল আছে এইফালে আৰু এইফালে আছে এইফালেও ঠিক তেনেদৰে 5ডাল আছে এইফালেও 5ডাল আছে চিৰি আৰু এইফালে এইবিলাক কি হয় নাজানো ইয়াৰ চিৰিয়ে হয় কিন্তু মেবি ইয়াৰ কানেক্টৰ হ'ব লাগিব এইডালৰ লগত কানেক্ট কৰা নেক্সট আহিছোঁ আমাৰ ট্ৰেইনৰ ডাব্বা চাওক এইটো হৈছে এটা ডাব্বা মানে ডাব্বা মানে কি আৰু এইটো আপোনাৰ বস্তু নিয়া ডাব্বা ইয়াৰ চক হুইল আছে ঐ মাই গড ইয়াৰ হুইল দুটা ক'ত গ'ল ও মাই গড এইটো হুইল নাইচোন এইকেইটা হুইলকেইটা নাই বাৰু যা কি নহওক এই হুইল দুটা ওলাব লাগিব ক'ৰবাৰ পৰা নেক্সট আহি গ'ল আমাৰ এইটো এটা ডাব্বাও ইয়াৰো হুইল দুটা নাই ডেট মিনছ কি মই বুজি পোৱা নাই মানে এইটো ইয়াৰ লগত যেনিবা লাগিব তো ইহঁতৰ হুইল দুটা নহ'লেনো কেনেকৈ ই চলিব ইটো হুইলকেইটা নহ'লেনো কেনেকৈ চলিব ই এতিয়া ইয়াতে লাগিয়ে যেনিবা চকা দুটা নহ'লে কেনেকৈ চলিব ইয়াৰ আচ্ছা চকা নাই চকা ইজ মিচিং চ' হাউ কেন আই মানে চলাম ট্ৰেইনখন কেনেকৈ চলিব টেক টেক কিয় হতা হে নেক্সট আহিলে আমাৰ এইটো এটা ৰেলৰ ডব্বা ইয়াতো আছে দেখিছে নাই ইয়াত আছে দুটা দুটা চকা ইয়াত আছে দুটা ইয়াত আছে দুটা তো এইটো এটা ডাব্বা ধুনীয়া ডাব্বা এইটো মানুহ যাব ৱাও এইটো ডাব্বাত মানুহ যাব পাৰিব চেঞ্চুৰী এক্সপ্ৰেছ উ আমি যাম চেন্নাই যাব লাগিব এইখনত উঠি পিনে অ'কে চেন্নাই যাম অ'কে তো নেক্সট আমাৰ ডাব্বা আহি গ'ল এইটো আমাৰ ডাব্বা এইটো হৈছে এক্সপ্ৰেছ আৰু চাওক নাই ইয়াত কি নিছে ইয়াত মানে আপোনাৰ ইয়াতে আপোনাৰ কি নিছে এইটো নাজানো আৰু মুঠতে এইটো মালকহীয়া ডাব্বা আৰু ইয়াত লিখা আছে ধুনীয়াকৈ এক্সপ্ৰেছ এল এ চি ৱেইট কিমান কিমান নাম্বাৰ চেঞ্চুৰী নাম্বাৰটো লিখা আছে 2100
বিচাৰি বিচাৰি অৱশেষত পালোঁ যে এই ইঞ্জিনটো কেনেকৈ চলিব, বেটেৰীনো ক'ত লাগিব। তো চাওক, এই ঢাকনাখন খুলি দিলে ইয়াত লাগিব বেটেৰী, আৰু এইটো এতিয়া আমি অকণমান সময়ৰ পাছত চলাই চাম। ইয়াত চাওঁচোন ক'ৰবাত হুইল চুইল সোমাই আছে নেকি, হুইল চুইল সোমাই আছে নেকি, কিবা কিবি চাইছোঁ, ইয়াততো আৰু হুইল নাই। তো ছেইম প্ৰব্লেম, ইয়াত দুটা হুইল নাই, এই দুটা হুইল নাই, আৰু ইয়াত দুটা হুইল নাই। তো এইটো আমি একো কৰিব নোৱাৰোঁ। তো এইটো প্ৰডাক্টটো মেবি ৰিটাৰ্ণ যাব, কাৰণ ইয়াত চকা দুটা নাই, ইয়াৰ দুটা নাই, ইয়াৰ দুটা নাই। তো চকা নথকা ট্ৰেইনটো নচলিব। তো আমি এইকেইটা মেবি ৰিটাৰ্ণ দিম। ডিফল্ট প্ৰডাক্ট, তো জিৰ' ৰেংকিং। আৰু আনবক্সিঙৰ ভিডিঅ' ইমানে আছিলে। ইয়াৰ আপোনালোকে যি পিছত যিটো ভিডিঅ' বনিব, সেইটো বনিব আপোনালোকৰ মোৰ কিট চেনেল, যিটো আপোনালোকে ডেছক্ৰিপশ্যনত লিংক পাব, DRTV বুলি। আৰু সেই লিংকটোত গৈ সেই চেনেলটো আপোনালোকে প্লিজ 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 ছাবস্ক্ৰাইব কৰিব, মোক ছাপোৰ্ট কৰিব, আৰু অলপ লাইক আৰু শ্বেয়াৰ বাটনটো দবাই মটিভেট কৰি দিব, যাতে মই আৰু তেনেকুৱা ভাল ভাল ভিডিঅ' বনাব পাৰোঁ। যদি আপোনালোকে ভিডিঅ'টো ভাল পালে, তেনেহ'লে প্লিজ লাইক ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব, আৰু প্লিজ এটা কমেণ্ট কৰি দিব যাতে মই ইনস্পায়াৰ হওঁ ইয়াৰ পিছতো এনেধৰণে ভিডিঅ' বনাই থাকিবলৈ। আৰু প্লিজ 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 মোৰ নতুন চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, যাৰ নাম হৈছে DRTV, যিটো সৰু সৰু ল'ৰা ছোৱালীৰ কাৰণে তেওঁলোকে ভাল ভাল ভিডিঅ' পাব, যিবিলাক চাই তেওঁলোকে উপকৃত হ'ব পাৰে। তো আজিলৈ ভিডিঅ'টো ইমানেই। তো চায়নাৰা, টাটা, বাই বাই, পি চুক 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 চুক।